Dr. Sasikanta Hoikia, DHSK Mohabidalor, Mobotomano Otoko, Oti at a half over there, Kanwe Mohabidalor Kone, and Oti Gorobe, Pokoto Bosor, Hompono Hose, Aro, Mohajo Jandi Borkot, Bonito Hussein, Amir, E Mohabidalor Puriale, Pokoto Bosor, Jointi, Kubaram Bonica Josie. I was for Purbami Ambokul Visaisu, Aro, Heka Josi, Hatais or Atai September, Dudiniako, Bornatoka Josi, Onosito Hobo, Ame Hokolu, Rajoke, E. Duda Noka Josi, Amonton Nunasu, Amdihedu, E. Mohabitello Honor, at a Gorobase, Otijase, Tihase, E. Mohabitello Hon, Onosco Consolison of Puntro, do not stop on Prahusi, Bohu Kegoraki, Hikabit. A Mohabidello from Staponoloko Joyto Hoyasil became Jubilee Bosu, Loki Poka Doctor, Osni Son Todo Pomuka, Bohoke Raki, Amar Oti Hepa or Mormor or Sortar, Hikabit, A Mohabidello con Stapon Hotel Joyto Hoyasil. Therefore, the Bodanota, Hebodanta Amar, Homer Azaketa Pahoribonore, and Sodinta Purbe Onesco Ponsoli Sonate, A Mohabidello, Stapon Korahusil. Hatasar Atai September, Dudineko, Jetu Kajosi, Roka Hose, Hubaramoni Kajosi, Onusteto Hobo, Borkojura Kajosi, Onusteto Hobo, Ara Duita, Dinor, Kajosi, Ami Bohuke Goraki, Bikisto Biatika Monton Purisilu, Alusna Sokro Kause, Hubarta, Makajosi, Rokause, Pataka Pudon, Italy Hale, Kara Gurta Puno Kajosi, Rokause, Ami He Kajosi Onokori, Atai September. Bioli Duta Bodar Mukoli Havat Amar Oti Moromor Hepahor Aro Sortar Mukomonti Horbanondo Hunwal Damoria Gaminimoton Polisilu Zetu Horbanondo Hunwal Damoria Amar Kanoi Mohabidel Patron Satuasil A Mohabidel de Odhan Polisil Aro A Mohabidel Sohotte Tema Hopun Aro Hepa Etio Bijoito Hoyase Kotige Moe Tecator Kajosi, Ami Jerota September Rakisilu, into Ami Gompa Sujet, Kate, Hate Dinto, Behave Joito, Biostoi Takibo, Biostoi Tokarne, Amar Kajosi, Habis September, the Kate, A Mohabidel, Ohar, at a Hobor Ami Palu, or Takata Habis September, Kajosi, Ohar Karne, Mohabidel, Postuti, Itimote Hompono, Koi Tulise. আমি মহাবিদ্যালয়খনৰ পৰিয়ালৰ তৰফৰ পৰা তেওঁ ব্যাপকভাৱে সমৰ্থনা কাৰ্যসূচী এটা ৰাখিছো তেখেতক আমি সমৰ্থনা জনাম আমাৰ প্ৰাক্তন ছাত্ৰ-ছাত্ৰীসকলে সমৰ্থনা জনাব কম মাহকানে মহাবিদ্যালয়ৰ তৰফৰ পৰা সমৰ্থনা জনাব আমাৰ ছাত্ৰ একতা সভা আমাৰ শিক্ষক গোট আৰু কৰ্মচাৰী গোটৰ পৰা সমৰ্থনা জনাব হ'ব তেখেতে পুৱা 11 বজাৰ পূৰ্বে কানে মহাবিদ্যালয়ত পদাপন কৰিব বুলি আমি জানিব পাৰিছো গতিকে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল ডাঙৰীয়া এই মহাবিদ্যালয় আহিব এটো আমাৰ কাৰণ অতি গৌৰৱৰ কথা এটো আমাৰ অতি আনন্দৰ কথা তেখেতে ইমান ব্যস্ততাৰ মাজত এই মহাবিদ্যালয়খনলৈ আহি কিছু সময় দিবৰ কাৰণে আমাৰ পৰিয়ালক লগ পাবৰ কাৰণে তেওঁ বিশেষভাৱে এটা দিন নিৰ্বাচন কৰি ললে আমাৰ পৰিয়ালৰ প্ৰতিজন সদস্যক লগ কৰিব গতিকে আমাৰ এই কাৰ্যসূচী সফল হ'ব বুলি আশা কৰিছো আমি আন দুটা কাৰ্যসূচী 27 আৰু 28 ছেপ্টেম্বৰ দুটা কাৰ্যসূচীটো আমি বিজ্ঞকল ব্যক্তি নিমন্ত্ৰণ জনাইছো তেওঁলোকে আহিব আৰু তেওঁলোকে আহি আমাৰ মহাৰাজ জয়ন্তী শুভাৰম্ভনি কাৰ্যসূচীটো সম্পন্ন কৰিব গতিকে মই সকলো ছাত্ৰ-ছাত্ৰী শিক্ষক শিক্ষয়িত্ৰী আমাৰ প্ৰাক্তন শিক্ষার্থী আৰু অন্যান্য সদাকৰ ৰাইজক 27 আৰু 28 ছেপ্টেম্বৰ কাৰ্যসূচীৰ লগতে 26 ছেপ্টেম্বৰ মুখ্যমন্ত্ৰী কাৰ্যসূচীটো উপস্থিত থাকিব লৈ মই অনুৰোধ জনাইছো আৰু এই মহাৰাজ জয়ন্তী পৰ্ব অতি সুন্দৰভাৱে সফল কৰিবৰ কাৰণে মই আশা কৰিছো গতিকে মই ইয়াৰ যোগেদি এই মাধ্যমৰ যোগেদি মই সকলোকে নিমন্ত্ৰণ জনাইছো আৰু যি সকলে নিমন্ত্ৰণ ইতিমধ্যে পোৱা নাই এই বাৰ্তাটোকে নিমন্ত্ৰণ বুলি গ্ৰহণ কৰিব বুলি মই আশা কৰো কাৰণ কেলে কানৈ মহাবিদ্যালয়ে বিগত 75 বছৰে Hotor বা 75,000 ছাত্র ছাত্রী শিক্ষাদান কৰি এই মহাবিদ্যালয় পৰা উলিয়াই পঠাইছে গতিকে 75,000 ছাত্র ছাত্রী আমাৰ মহাবিদ্যালয়ৰ পৰিয়ালৰ তৰফৰ পৰা যোগাযোগ কৰাটো মই ভাবো সম্ভৱ নহয় কাৰণ এই ছাত্র ছাত্রীসকল বিভিন্ন
প্ৰান্তত বিশেষকৈ বিদেশতো বিভিন্ন অঞ্চলত কাম কৰি আছে আৰু তেওঁলোকে এই মহাবিদ্যালয়ৰ লগত হয়তো বহুতে যোগাযোগো ৰাখিব পৰা নাই ব্যস্ততাৰ কাৰণে গতিকে দেশৰ লগতে বিদেশতো যিসকল ছাত্ৰ ছাত্ৰী আছে প্ৰাক্তন ছাত্ৰ ছাত্ৰীয়ে কাম কৰি আছে সেৱা কৰি আছে এই মহাবিদ্যালয়ৰ পৰা উত্তীৰ্ণ হৈ সেই সকলো ছাত্ৰ ছাত্ৰীকো মই এই ভিডিঅ'ৰ যোগেদি আমন্ত্ৰণ জনাইছোঁ। বৰ্ষযোজোৰা কাৰ্যসূচী হ'ব, এই কাৰ্যসূচীত উপস্থিত থকাৰ লগতে আমাৰ অহা বছৰ 2020 চনৰ পূৰ্ণ যিটো কাৰ্যসূচী বা শেষৰ যিটো কাৰ্যসূচী সেই কাৰ্যসূচীত উপস্থিত থাকিবলৈ অনুৰোধ জনাইছোঁ আৰু সহায় সহযোগিতা আগবঢ়াবলৈ কাৰণে মই কৰজোৰে কামনা কৰিছোঁ। গতিকে মোৰ আজি এই বাৰ্তাটো এটা অতি সুখৰ কথা যে আমাৰ মহাবিদ্যালয়খনৰ প্ৰাক্তন ছাত্ৰ আৰু প্ৰাক্তন শৰীৰচৰ্চা বিভাগৰ সম্পাদক মাননীয় মুখ্যমন্ত্ৰী আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া কাইলৈ অৰ্থাৎ 26 ছেপ্টেম্বৰত উপস্থিত থাকিব। সেইটোৱে আমাক সদায় যথেষ্টভাৱে আমাক আনন্দিত কৰিছে, সুখী কৰিছে আৰু আমাক কাম কৰাৰ কাৰণে অনুপ্ৰাণিত কৰিছে। গতিকে মই আশা কৰিছোঁ 26 ছেপ্টেম্বৰৰ কাৰ্যসূচীও যাতে সুন্দৰভাৱে সম্পন্ন হয়, সকলোৱে সহায় সহযোগিতা আগবঢ়ায়। ধন্যবাদ।